নতুন এটা ব্লকলৈ সকলোকে স্বাগতম জনালোঁ। আজি ঘৰৰ বাহিৰৰ পৰাই ব্লকটো আৰম্ভ কৰিছোঁ। পাৰ্চেল এটা আহিছিলে, আনিবলৈ গৈছিলোঁ, আহিছে। পাৰ্চেলটো ৰাতিপুৱা আহিলে, এতিয়া আনিছিলোঁ 9টামান বজাতে আহিলে। এতিয়া আনিছোঁগৈ মই, অকণমান মোৰ দেৰিয়ে হ'ল। ভাবিছোঁ ব্লগটো আৰম্ভ কৰি দিওঁ আৰু ঘৰৰ বাহিৰৰ পৰা। এইখন সময় আকৌ ভাল কাপোৰ দুটামান ধুই থৈ গৈছিলোঁ, মেঘু গৈছোঁ। বৰষুণ দিয়ে বুলি চিন্তাও লাগে কাপোৰ মেঘু গ'লে। এতিয়া ল'ৰা পালোঁ আৰু মই। পাৰ্চেলটো আনিলোগৈ, আপোনালোকক নেদেখুৱালো সৰু বস্তু যে, ডাঙৰ কিবা অনা হ'লে বেলেগ কথা, তেতিয়া আনবক্সিং কৰি দেখুৱাই দিলোহেঁতেন সৰু বস্তু। আৰু চাহখন মানে মই যদি নেখাওঁ নহয়, একদম ইমান মূৰটো মানে বিষাই নহয়, আমুক হয় নাই বাৰু জনাবচোন। তেল মাৰিবলৈ থৈছোঁ, বিলাহী দিবলৈ পাহৰি যেতিয়া দি দিব লাগিব, পিঁয়াজ দিছোঁ, জলকীয়া এটা, নহৰু, এইখিনি বুট ভাজোঁ, তেলটো মাৰি ল'ব লাগিব, মাৰি লওঁ, দাইলত তেলটো মাৰি লওঁ। এতিয়া প্ৰথমে তেলটো দি লওঁ, তেল দি লওঁ, তাৰপিছত এতিয়া পিঁয়াজ দি দিওঁ, বিলাহী দিবলৈ পাহৰিছোঁ নহয়, বিলাহীখন দিছোঁ এতিয়া, এনেকৈ দিছোঁ আৰু ভাজিলে তেল মাৰোঁতে দি দিম মই লগতে। অকণমান গলিবলৈ দিম বিলাহীখিনি, এতিয়া উতলিবলৈ দিম, উতলিবলৈ দিম,
দালটো হৈ গ'ল, দাইল হৈ গ'ল চব উতলিয়াই ধুনীয়া সিজিলে। এইফালে ভাতটো তুলি দিছোঁ, দাইলটো কাঢ়ি লওঁ এতিয়া। ধুনীয়া সিজিলে আৰু দেই, ইয়াতে কাঢ়ি থৈছোঁ দাইলটো এতিয়া। বুটখিনি ভাজিব লাগিব, ধৰি লওঁ বুটটো ভাজিম এতিয়া। প্ৰথমে গেছটো জ্বলাই লওঁ, এতিয়া কেৰাহীখন গৰম হ'ব দিওঁ। কেৰাহীখন গৰম হ'লে ভাজিব লাগিব, একেখনতে ভাজিছোঁ আৰু, ৰখাই লৈছোঁ অকণমান। এইফালে ভাতটো চিটি মাৰে, আহি মই হৈছে লাহে লাহে। এখন গৰম হওঁ হৈছে লাহেকৈ। ইয়াতে তেল দি দিম আৰু, তেল অকণমান দি দিম। তেল অকণমান দি দিওঁ, পিঁয়াজ দি দিওঁ, তেলটো গৰম হৈছে নাই হ'লে দি দিম। নহবোৰ কেনেকুৱা হৈ গৈছে চব, একদম বেয়া হৈ গৈছে নহবোৰ। অকণমান নহবোৰ দি চগাই লওঁ বুলি ভাবিছোঁ, তাকে লগাই লওঁচোন, অকণমান দেখিবলৈ ভাল হ'ব আৰু নহবিটা। বতৰটো চাওকচোন, বৰষুণটো আগবেলা দিছিলে, এতিয়া দিয়া নাই বাৰু, ৰাতিলৈ দিব পাৰে। কাপোৰ কেইটামান ধুবলৈ আছিলে পাই, ধোৱা নহ'লেই এইকেইদিন ৰদ দিওঁতে, এতিয়াতো বতৰ বেয়া, এইকেইদিন দিয়ে থাকিব নি বৰষুণ। অকণমান ভাতকেইটা খাই দিছোঁ, কেইটামান বনাই লৈছোঁ এতিয়া আবেলি খাবলৈ খোৱাৰ লগত। বেচন পিঁয়াজখিনি বনাব নেদেখ হ'লেও চবে জানেই আৰু ন কেনেকৈ বনাই দিম, খাৰ বনাম।
Subscribe to